আজি অহা নাই 90 চনতে আইছোঁ এইকাৰণে খবৰ জানো নহয় ভাঙা দোকান কৰি খাইছোঁ খাই কৰা নাই এইখিনি আহি মোৰ আজি এত বড় দোকানখন এই অল্প আগতে বন্ধ কৰিছিলোঁ মোটামুটি 8টামান টাইমত বন্ধ কৰি ঘৰৰ ফালে গৈছোঁ দোকানততো মোৰ লাইনো নাই কিছুই নাই কোনোফালে যে শ্বৰ্ট খাব কি কৰিব কোনোটা বস্তুৰে মানে চিষ্টেম নাই মোৰ দোকানখন জুই লাগিল কেনে কি বেলেগে লাগে নিদিলে মানে মোৰ দোকানখন জুই লাগিব নোৱাৰে আৰু এইখন দোকানত মোৰ নাই কৰি ক'ব লাগিলে মোৰ 2 লাখ টকাৰ ওপৰত মাল আছে মোৰ দোকানৰ মেচিন চেট বস্তু নাই কিছুটাই নাই আজি চব বস্তুৱে মোৰ মানুহে মানে খাই শেষ কৰি দিয়ে এইখন মোৰ পামচাৰৰ দোকান আছিল তাতে মই টায়াৰ টিউব মই নতুন পুৰণা চবেই ৰাখিছিলোঁ মানে মোৰ এখন এটা বস্তুও নাই কিচ্ছু নাই কিমান মান চাওক কোনো 2 লাখৰ ওপৰত আছে মোৰ বস্তু এইখিনিয়ে ক'লোঁ যে 2 লাখ খৰচ হৈ আছে মোৰ বস্তু গোটেইখিনিতো মই এখন বহিব নোৱাৰিম এটা কৰি কিমান টকাৰ খুচুৰা বস্তু পামচাৰৰ মাল আছিল সেই পামচাৰৰ মাল নাই টায়াৰগিলা মোৰ পূৰা গৈছে সেইগিলা তোৰ বিক্ৰী নহ'ব মোৰ যোনবিলাক পূৰা হৈছে কিছু নাই মেচিনগিলা মোৰ জ্বলি গৈছে গোটেই টেংকিটা নাই চাওক আপোনালোকে চালে গোটেই দেখা পাব কিন্তু কাবাইতাৰী বুলি কয় আমি কাবাইতাৰী বুলিয়ে কওঁ ষ্টেট বেংক কাবাইতাৰী মোৰ নাম মফিতুল ৰহমান পামচাৰৰ দোকান আছে খোলাপিটি পামচাৰ কৰোঁ এইবিলাকে সম্পূৰ্ণৰূপে মোৰ কিছু বাচা নাই চাওক মোৰ দোকানৰ এটা ফুটা পৰ্যন্ত বাচি ৰাখিব পৰা নাই চব জ্বলি গৈছে মোৰ